নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল গামলাত বনালোঁ পিঠাগুড়ি কেক মোৰ জৌৱনটো কাৰ হাতত বন্ধুসকল আজি সকলোখিনি কথা আপোনালোকৰ আগত ক'ম আৰু মই কাৰ মতে চলো আৰু কোন হয় আজি এই ধৈৰ্য মানে সীমা বাহিৰত গতিকে আৰু এই চাউলৰ পিঠাগুড়ি কেক এনেকৈ বনাইছেনে এনেকৈ এবাৰ বনাই ট্ৰাই কৰি চাবচোন বহুত বেছি চফ্ট হয় আৰু খাবলৈ বহুত বেছি সোৱাদ হয় আপোনালোকে মোক ক্ষমা কৰিব নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল খবৰ কেনেকুৱা খবৰ চাগে সকলোৱে ভালে আছে ভালে থাকক সুফালে থাকক তাৰে কামনা কৰি আজি ভিডিঅ'টি আৰম্ভ কৰিছোঁ মই চোতালৰ পৰা আৰু দেই আৰু সেই গেট দেখিছে নহয় গেটৰ সন্মুখৰ পৰা আৰু তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰি লওঁ অসমীয়া বোৱাৰী চেনেলৰ হয় মই বৰভীয়া নতুন এটি ভিডিঅ' মাজলৈ সকলোকে স্বাগতম জনালোঁ আজি কিন্তু বন্ধুসকল সেই শিল বৰষুণ যোৱাকালি দিলে কিন্তু বহুত বস্তু অনিষ্ট কৰিলে মানুহৰ নিউজ পাইছোঁ বহুত বেছি দুখ লাগিছে বিশেষকৈ মোৰ মানে এই কৃষকবিলাকলৈ বেছি বেছি দুখ লাগিছে বহুত মানে শাক পাচলি এনেকুৱা ধৰণৰ আলু খেতি আৰু বিভিন্ন ধৰণৰ খেতি আৰু নষ্ট কৰিছে শিল বৰষুণ দি আৰু আমাৰ কিন্তু ইয়াত হঠাৎ মানে পানী হৈ গ'ল আৰু এইটো চাইডে অকণমান আপোনালোকক এনেকৈ মই দেখুৱাইছোঁ দেই সন্মুখতে মানে ইমানেই ডাঙৰকৈ পানী হৈ গৈছে চাওকচোন এইয়া এতিয়াই যদি এনেকৈ পানী হ'বলৈ হ'লে পিছত কি হ'ব বাৰু কিন্তু আমাৰ কি কি অনিষ্ট কৰিলে জানেনে বন্ধুসকল সেইদিনা মানে আপোনালোকক এতিয়া অকণমান দেখুৱাইছোঁ দেই এয়া চাওকচোন মোৰ ইমান ধুনীয়া ধুনীয়া ফুলকেইটা এনেকৈ চিঙি পেলালে শিলে এইয়া দেখিলেনে এজোপাও মানে উঘলি পৰিছিলে আমাৰেও ধুনীয়াকৈ দিলে কিন্তু আৰু মোৰ এইয়া এটা বেয়া খবৰ সম্পূৰ্ণ তুলসীজোপা উভলি পৰিছিলে আমাৰ মানে এই এয়া চাওক খুটি পুতি এনেকৈ ৰাখিছে আৰু এইজোপাও মানে একেই অৱস্থা বেয়া কৰি পেলাইছিলে ইমান মানে হঠাৎ ডাঙৰ বতাহ ধুমুহা সেইদিনা পিঠা বনাইছিলোঁ নহয় আপোনালোকক দেখাইছিলোঁ টেকেলিমুখত দিয়া পিঠা কিন্তু এই অৱস্থা চব জুই একেবাৰে নুমাই মেলি কিবা হৈ গ'ল আলু পুৰিব নোৱাৰিলোঁ কিন্তু বন্ধুসকল ভিডিঅ'টিত কিন্তু আপোনালোকৰ বহুতখিনি মৰম চেনেহ দিছে তাৰ বাবে আপোনালোকলৈ বহুত বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বন্ধুসকল যিটো টপিকক লৈ মই বনাইছিলোঁ আপোনালোকে সহায় সহযোগ জনাব বুলি মই অনুৰোধ জনাইছিলোঁ তাকে এনেকুৱা ধৰণৰ হৈছোঁ বন্ধুসকল বহুতখিনি মানে বিপদত বুলিয়ে ক'ব লাগিব বিপদত পৰিছোঁ বুলিয়ে ক'ব লাগিব সেইকাৰণে মই এনেকৈ ভিডিঅ'টো বনাব লগা হ'ল বাৰু দিয়ক বহুতে মানে ফোন নাম্বাৰ কথা কৈছে মোক এনেকৈও মানে ফোন কৰিছে আৰু মেছেজো কৰিছে ফেচবুকতো মেছেজ কৰিছে কিন্তু মোৰ ফেচবুকত চেনেল নাই মই এনেই হেৰি এটা খুলি থৈছোঁ পেজ এটা তাকে আপোনালোকক মই ফোন নাম্বাৰটো মই এনেকৈয়ে লিখি দিছোঁ হেৰি স্ক্ৰীণত আপোনালোকে চাব পাৰিব আপোনালোকে যদি মোক কণ্টেক্ট কৰিব বিচাৰে সেই ফোন নাম্বাৰত আপোনালোকে হোৱাটছআপ কৰিব নহ'লে ফোন কৰিলেও মই যদি ধৰিব নোৱাৰোঁ আপোনালোকে হোৱাটছআপ কৰি থ'লে মই পিছত চাই পিনে ৰিপ্লাই দিম আৰু বন্ধুসকল সঁচাকৈ বহুতে বহুতো ধৰণকে কৈছে এতিয়া কোনটো কৰিম তাকে চিন্তা কৰি আছোঁ বাৰু আপোনালোকক মই ভিডিঅ'খিনি আগবঢ়াই থাকিম আপোনালোকে পাই থাকিব মই কি কৰোঁ কি নকৰোঁ বহুতখিনি মানে মই বিপদত পৰিছোঁ বন্ধুসকল আপোনালোকে মই যেতিয়াৰ পৰাই ইয়াত মই ঘৰ ল'লোঁ তেতিয়াৰ পৰাই মানে মোৰ এনেকুৱা এটা অৱস্থা ক'বলৈ গ'লে কিন্তু মই বহুতখিনি বন্ধুসকল মঠ মন্দিৰ ঘূৰিলোঁ বহুত জেগা ঘূৰিলোঁ মানে পূব পচি মোটৰ দখিং মোক কোনো এডোখৰ ঠাই নাই কোনো এটা মন্দিৰ নাই আপোনালোকে মোৰ ফেচবুক পেজটো খুলি চাব সকলোখিনি মঠ মন্দিৰৰ ফটোয়ে পাব আপোনালোকে মই কৈছোঁ নহয় ইমানখিনি মানে মই এই বাৰটা বছৰত মানে ইয়াত থকা মোৰ বাৰটা বছৰ হৈছে এই বাৰটা বছৰত মই ঘূৰিছোঁ বন্ধুসকল কি ক'ম আৰু আপোনালোকক আৰু বৰ বেছিকৈ এতিয়া নকওঁ ভিডিঅ'টোলৈ আগবাঢ়ো আহকচোন আজি কিন্তু ভিডিঅ'টি চাই বহুত ভাল লাগিব আপোনালোকৰ আৰু শেষলৈকে চাব বুলি আশা ৰাখিলোঁ তাকে প্ৰথমে আপোনালোকক মই দেখুৱাই লওঁ কুঁৱলী আমাৰ শিৱসাগৰত মানে কুঁৱলী কেনেকুৱা ধৰণৰকৈ পৰি আজি ৰাতিপুৱা দেই বিশেষকৈ মই অকণমান অকণমান মানে আৱদ্ধ কৰি ৰাখিছিলোঁ যেতিয়া নহয় মই অকণমান খোজকাঢ়িবলৈ ওলাই গৈছিলোঁ তাকে আগবঢ়াই লওঁচোন আপোনালোকলৈ অকণমান চাই লওক দেই পৰিৱেশটো চাওকচোন আপোনালোকে এনেকুৱা মানে কুঁৱলী কুঁৱলী দেখিছেনে ইমানেই কুঁৱলী পৰিছে নহয় তাৰো খোজকাঢ়িবলৈ ভালেই লাগিছে এতিয়া প্ৰায় চাৰে পাঁচটা বাজিছে ৰাতিপুৱা দেই আৰু মই ভাবিলোঁ আপোনালোকক অকণমান এনেকৈ পৰিৱেশটো আমাৰ দেখুৱাই দিওঁ আমাৰ এডোখৰ ঠাই হৈছে শিৱসাগৰ গৌৰৱ নগৰ আপোনালোকৰ সেইটো চাইডে ঠাণ্ডা কেনেকুৱা পৰিছে আমাৰ এইফালে দেখিছেই মই দেখুৱাইছোঁ চাওক এয়া এয়া হৈছে আমাৰ গাঁও আৰু দেই আৰু সেইটো চাইডে মই এনেকৈ এতিয়া আকৌ উভতিম এডোখৰ পৰা বৰ বেছি খোজ নাখাৰোঁ প্ৰায় মানে ত্ৰিছ মিনিট সিমানেই মোৰ যথেষ্ট তাত লৈ আৰু অধিক নহয় খোজকঢ়া কাৰণ মোৰ ঘৰত কাম থাকে সেই কাম থকাৰ কাৰণে খোজকাঢ়িব নোৱাৰোঁ আৰু এইফালে কোনোবা মানুহ এজন দেখিছোঁ দেই যিগা আহি আছে বাইক আৰু এইফালে চাওক নৈ আছে কিন্তু দেই আমাৰ এইফালে নৈখন আছে দৈকা নৈ পৰিৱেশ চাওক এনেকুৱা ধৰণৰ হৈ আছে হয়নে ইকেইটা ইমান ধুনীয়া ধুনীয়া কুকুৰো পিকু ব'ল কিন্তু আমাৰ পিকো মোৰ আগে আগে গৈ আছে এইটো সাইডেও কুঁৱলি আৰু এইটো সাইডেও কুঁৱলি আৰু এই ফালেও চাওক একেবাৰে আন্ধাৰৰ পৰিৱেশ দেখিছে নাই বাৰু আপোনালোকে কেনেকুৱা দেখিছে জনাব দেই আৰু সৌটো হৈছে আমাৰ চাপ্লাই টেংকিত পানী এতিয়া আহিছো চটৰ ওপৰলৈ এয়া চাওক মই গোটেই কেমেৰাটো আপোনালোকৰ কাৰণে ঘূৰাইছো কেনেকুৱা ধৰণৰকে কুঁৱলি এয়া পিকুৱে মই আহিছো আৰু এই চাটখনৰ ওপৰত এনেকৈ আছো চাওক দেখিছেনে ঘৰবিলাক দেখাই নাই ইমান কুঁৱলী কালি শিল বৰষুণ আৰু বতাহ ধুমুহা দিলে যে এই ইয়াত মানে কুঁৱলী পৰিছে এতিয়া আৰু এটা বস্তু আপোনালোকক দেখুৱাম এইফালে মন কৰক আপোনালোকে হাঁহি উঠিব আপোনালোকৰ কলৰ অৱস্থা চাওক এনেকুৱা ধৰণৰ হৈ আছে দেখিছেনে কল ঢোকা ওলাব নোৱাৰিলে এইবিলাক কলবিলাক এনেকুৱা ধৰণৰ হ'ল কল দিলে হাতেৰে চুব পৰা হৈ আছে দেখিছেনে বাৰু কি অৱস্থা পাই গ'লোহি আৰু এতিয়া মানে চোতালখন আগতে হাঁহি লওঁ এতিয়া গা পা ধুই আহিলোঁ ভাবিলোঁ যে অকণমান ঘৰৰ ভিতৰখন চাফা কৰি লওঁ য'তে ত'তে পস্তু পৰি আছে নহয় ইটো নিচু সিটো নিচু মানে কামৰ আশাই নমৰে জানেনে বন্ধুসকল লাহেকৈ কাম বনবো হৈ গৈছে এতিয়া আমাৰ ডিউটি যাব হৈছে মানে কামলৈ যাব হৈছে এতিয়া তাকে কিবা এটা খুৱাই পঠাওঁ এতিয়া লৈছোঁ টেকেলিমুখত দিয়া পিঠা আৰু ডিম আৰু অকণমান চব্জি আছিল কালি এনেকৈ মানে পনীৰ চব্জি মোৰ কাৰণে আনিছিল হোটেলৰ পৰা কাৰণ মই অলপ নাখালোঁ ৰাখি থকা আৰু য'তে ত'তে মেকুৰীয়ে বস্তুবোৰ পেলাই ৰাখিছে দেখিছেনে আনি আকৌ নক'ব আৰু দেই বন্ধুসকল আপোনালোকৰ কেনেকুৱা নাজানো আমাৰ এনেকুৱা আৰু দেই চিঞৰ পানী আকৌ এতিয়া সকলোবোৰ কাম বন কৰা হৈ গৈছে এতিয়া সোমাই আহিছোঁ ড্ৰয়িং ৰুমলৈ আৰু এতিয়া এইখিনি চাফা কৰিছিলোঁ নহয় এইবিলাক এতিয়া খোল খাই পৰিয়ে থাকিলে এইবাৰ দেখিছেনে এনেকুৱাকৈ খোল খাই পৰিলে ইমান মৰম লগা হয়নে বাৰু দিয়ক বন্ধুকণ এতিয়া আপোনালোকক কৈ দিওঁ সকলোখিনি কথা এ টু জেড ক'ম বুলি ভাবিছিলোঁ কিন্তু দীঘলীয়া হ'ব ভিডিঅ' সেইকাৰণে এ টু জেদ ক'ব নোৱাৰিম হয়তো চাগে আৰু এতিয়া আহকচোন এইডোখৰতে বহি লওঁ আৰু মানে দেৰি হৈছে মই এফালে যাব লাগে ভোগালীৰ বিহু যেতিয়া নহয় সকলোৱে খাদ্য মানে নানান ধৰণৰ গোট খুৱাই খায় আৰু ভোগালীৰ মানেই ভোগ সেই গতিকেলৈ আপোনালোকলৈ সকলোকে অনুৰোধ জনালোঁ উলহ মালহেৰে উদযাপন কৰক আৰু সকলোলৈকে বহুত বহুত বেছি মাঘৰ বিহু শুভেচ্ছা জ্ঞাপন কৰিলোঁ মোৰ তৰফৰ পৰা আৰু আপোনালোকৰ সকলোৱে চাগে প্ৰস্তুতি চলাইছে মাঘৰ বিহু নিমন্ত্ৰণ আছিল মেটেকালৈ কিন্তু বন্ধুসকল মই যাব নোৱাৰিলোঁ বহুত বিশেষ কাম থকাৰ কাৰণে সেই গতিকে আপোনালোকে মোক বেয়া নাপাব কাৰণ বহুতখিনি মানে কামত বিজি হৈ থকা নিচিনা হৈ আছোঁ মোৰ মানুহজনেও মানে সময় নাই আৰু তাতে ময়ো এই যি টি কৰি থাকিব লগা হয় সেই গতিকেলৈ আপোনালোকে জনাই থলো বাৰু দিয়ক এ পাৰিলে অহাবাৰকে যাবলৈ চেষ্টা কৰিম আপোনালোকৰ ভেলাঘৰ দেখুৱাবলৈ এ আমাৰ মানে শিৱসাগৰ মেটেকা ঘাটলৈ মোক নিমন্ত্ৰণ কৰা হৈছিল আকৌ অহা মাঘ বিহুত আপোনালোকৰ ওচৰত নিশ্চয় এদিন থিয় হ'মগৈ মই আৰু তাকে কৈ এ মোৰ ভিডিঅ' লৈ আহো আজি মোৰ ঘৰ লোৱা বাৰটা বছৰ হ'ল আৰু আপোনালোকক মই সকলোখিনি ভিডিঅ'ত জনাই আছোঁ এই বাৰটা বছৰে মই কোনজন মানুহৰ কথা শুনো আৰু কি কাৰণে শুনো ইমানকৈ আৰু শুনি মই কি ফল পাইছোঁ তাকে মই আজি ক'ব বিচাৰিছোঁ আপোনালোকৰ আগত আৰু মইনো কথাখিনি লুকুৱাই থৈ বা নকৈ একোতো মোৰ লাভ নাই নহয় জানো আৰু সকলোবোৰ কথা যেতিয়া নহয় আপোনালোকলৈ শ্বেয়াৰ কৰিছোঁ আপোনালোকে মোৰ এটা ফেমিলি গতিকেলৈ মই সকলোখিনি কথা আপোনালোকৰ আগলৈ শ্বেয়াৰ কৰি দিছোঁ কাৰণ এই বাৰটা বছৰত মই তেওঁক দেখোঁ মই যিজনৰ কথা কৈছিলোঁ আপোনালোকক বগা কাপোৰ পিন্ধা মানুহজন তেওঁৰ মতে মই এতিয়া উঠা বঢ়া কৰিব লগা হৈছে বন্ধুসকল কাৰণ এনেকুৱা হৈ পৰিছোঁ যে তেওঁ মোক সম্পূৰ্ণ মই কৈছোঁৱেই মোৰ আশে পাশে থকা নিচিনা লাগে তেওঁ মতে মই উঠা বহা কৰিব লগা হৈছে তেওঁ মোক যিখিনি শিকাইছে তেওঁ মোক যিখিনি দিছে আৰু যিখিনি কৰিবলৈ কৈছে সেইখিনি মই কৰিছোঁ আপোনালোকক দেখুৱাইছোঁ আপোনালোকলৈ আগবঢ়াইছোঁ আৰু সকলোবোৰ কথা কৈ আছোঁ কিন্তু বন্ধুসকল মোৰ জৌৱনটো মানে তেওঁৰ হাততে বুলি ক'ব পাৰি আৰু তেওঁৰ হাতত মই এইটো কাৰণতে কৈছোঁ যেতিয়া নহয় মোক সকলোবোৰ কথা তেওঁৱে শিকাই আছে আৰু তেওঁৱে দিছে বুলি মই ভাবি ল'লোঁ এতিয়া আপোনালোকে মন কৰক এজন সৰপ থাকে সৰপডালটো সদায় দেখুৱাই থাকোঁ আপোনালোকৰ আগত বাৰু দিয়ক তেওঁ অমায়িক প্ৰাণী মই খুৱাওঁ সেই গতিকে মোৰ ওচৰলৈ আহে বুলি মই ধৰি লওঁ আৰু যিখিনি মানে কথা আপোনালোকক মই ভিডিঅ'বিলাকত জনাই থৈছোঁ শৰ্পডাল কি কাৰণে থাকে সেইখিনি কথাও আপোনালোকক মই জনাই থৈছিলোঁ আৰু তেওঁ মানে প্ৰতিটো কথাই মই এতিয়া শুনা নিচিনা হৈ পৰিছোঁ আগতে হয় মই কিন্তু বহুত বেছি এইবিলাক বিশ্বাস নকৰিছিলোঁ বন্ধুসকল মই সঁচাকৈ আপোনালোকৰ আগত আজি কৈ দিছোঁ বাধ্যত পৰি আমি দুয়োটাই বিশ্বাস কৰিবলগা হৈ গ'ল কিন্তু কি ক'ম উপায় নাই মানে বহুতো ধৈৰ্য ধৰোঁ বন্ধুসকল কিন্তু এই ধৈৰ্য মানে সীমা বাহিৰত গতিকেলৈ আপোনালোকক সেইকাৰণে ক'লোঁ যে এতিয়া মন্দিৰ মন্দিৰৰ কথা আপোনালোকক মই এটি ভিডিঅ'ত জনাই থৈছিলোঁ কোনডোখৰ ঠাই মোক খুজিছিল আৰু তেওঁ বাবাক লৈ আহিছিল মই তাকো আপোনালোকৰ আগলৈ মই কৈ দিছোঁ যে তেওঁ আগফালেদি সোমাই আহিছে আমাৰ গেটৰ সন্মুখেদি সেই বগা কাপোৰ পিন্ধা মানুহজনৰ লগতহে বাবা সোমাই আহিছিল আৰু যিডোখৰ ঠাই মোৰ খুজিছিল আপোনালোকক মই ঠাইডোখৰ দেখুৱাই থৈছোঁ এটা ভিডিঅ'ত সেই ভিডিঅ'টি দহ হেজাৰ মানুহে চাইছে কিন্তু বহুতৰে কমেণ্ট আহিছে কিন্তু বহুতো লোকে মোক বেয়াও পাইছিল তুমি ইমানখিনি দেখাত আৰু ইমানখিনি প্ৰমাণ পোৱাত তুমি কিয় এডোখৰ ঠাই দিব পৰা নাছিলা আৰু কিয় নিদিলা তেনেকৈ মোক বহুতো লোকে কমেণ্ট কৰিছিল কিন্তু সকলোলৈকে মই ক্ষমা পাৰ্থী কাৰণ আপোনালোকে মোক ক্ষমা কৰিব যাতে মই সকলোখিনি আপোনালোকৰ হয় আৰু আপোনালোকৰ আশীৰ্বাদ আপোনালোকৰ কথা সকলোখিনি শুনি মই ৰাখিবলৈ চেষ্টা কৰিছোঁ বন্ধুসকল মই কৈছোঁ নহয় আপোনালোকক এনেকুৱা এনেকুৱা মই সপোন দেখোঁ আৰু সপোনত দেখুৱাই মোক আপোনালোকক ক'লে হয়তো বহুত বেছি আপোনালোকেও হতভম্ব হ'ব মই বহুতখিনি কথা কোৱাও নাই বাৰু তথাপিতো যিখিনি পাৰিছোঁ আপোনালোকলৈ শ্বেয়াৰ কৰি দিছোঁ আৰু মন্দিৰ বনাই আছোঁ এতিয়া আপোনালোকে দেখিছেই কিন্তু পটককৈ মন্দিৰটো বনাই লোৱাও সম্ভৱ নহ'ব যেতিয়া নহয় মই যুগমীয়া কৰি বনাই ল'ব বিচাৰিছোঁ মন্দিৰভাগ কাৰণ বাঁহ বেটেৰে বনালে অকণমান দিন নাযাব যদি অকণমান পকাকৈ বনাই থওঁ তেতিয়া কিন্তু মোৰ যুগমীয়া হৈ থাকিব গতিকেলৈ মই তেনেকৈ চিন্তা এটা কৰি এতিয়া লাহে লাহে বনাই আছোঁ কিমান দিন লাগে নাজানো বন্ধুসকল আপোনালোকৰ আশীৰ্বাদত হয়তো সোনকালে হৈ যাবলৈও আছে আশীৰ্বাদ কৰিব আপোনালোকে আৰু তেওঁ মানে এনেকুৱা এজন পুৰুষ মই কৈছোঁৱে মুখখন মই নেদেখোঁ আজিলৈকে মই মুখ দেখা নাই আৰু মই মাত্ৰ এই ডোখৰ পৰাহে এই তলৰ এৰি চোৱাটো মই দেখা পাওঁ গতিকে আপোনালোকক মই আজি কথাষাৰ কৈ থলোঁ আৰু মানে তেওঁ এনেকুৱা এনেকুৱা ধৰণৰকে কথাখিনি মোক কৈ থাকে সৰপ্ৰদালক কণী খুওৱা কথা মই কৈছোৱে আজি সাতটা বছৰ হ'ল তেওঁক মই কণী দি থকা সাতটা বছৰ মই ভক্ষণ কৰাইছোঁ মোৰ শৰপ্ৰদালক কণী তেওঁৱে মোক কৈছিল আৰু সেই মই অনুপাতে মই প্ৰমাণ পাইছোঁ আৰু চু আছিল চিতাৰ কথা ক'বলৈ গ'লে মই তেনেকৈ ইমান বছৰে প্ৰমাণ একো পোৱা নাছিল যেতিয়া মই অগ্নিনাথ মন্দিৰত মই দুবাৰকৈ হৰাই দিলোঁ দুবাৰ হৰাই দিয়াৰ পিছত মোক যে সেইজন পুৰুষে মোক দেখুৱালে যে তোমাৰ বাউণ্ডৰীৰ কাষত আছোঁ মই তুমি মোক বেয়া নাপাবা সঠিক মানে মানুহৰ দৰে মোক লগত মানে কথা বতৰা পতা নিচিনাকৈ পাতিলে বন্ধুসকল আৰু তেনেকৈ মই কৈছোঁৱেই সোমাই আহিল বুলি তেওঁৰ লগতে আৰু শিৱৰাত্ৰিৰ সময়তো বহুতখিনি মানে তেওঁ মোক দেখুৱাই যিকোনো বস্তু কৰিবলৈ কয় আৰু সেইখিনি তেওঁৰ মতে মই সকলোখিনি কৰি যাওঁ বন্ধুসকল যি কৰিবলৈ কয় তাকে কৰোঁ সেইকাৰণে মই কৈছোঁ তেওঁৰ হাততে মোৰ যৌৱন আৰু তেওঁৰ হাততে মোৰ সকলোখিনি পুৰহি যে ভিডিঅ'টি আপলোড কৰিছিলোঁ মই সম্পূৰ্ণ মানে বিমূৰত পৰা নিচিনা হৈ পৰিছোঁ মোক আহি আহি সকলোবোৰ কথা কৈ থাকে হয়তো কেহানি বা এদিন মোৰ জীৱনটো নিজেই নিজকে শেষ কৰিব লাগিব নেকিও ভয়ত বা এনেকুৱা এটা পৰিস্থিতি হৈ থাকিলে সেইকাৰণে আপোনালোকলৈ মই অনুৰোধ জনাইছিলোঁ যাতে মোক অকণমান সহায় কৰক বুলি আপোনালোকক তাকে আজি কৈ থ'লোঁ কিন্তু বন্ধুসকল বহুত বেছি দুখ লাগেও এইবোৰ কথা ক'লে এতিয়া মই লগালত পাতি দিলো ভাত এইফালে আজি কি চব্জি বনাম জানে দে বন্ধুসকল বন্ধাকবি ওলকবি আলুগুটি আৰু মটৰ এতিয়া চব্জি ভাজি মেলি আকৌ আপোনালোকক এতিয়া ভাত পানী বাঢ়ি খাই বৈ আজৰি হলো এতিয়া লৈছো বন্ধুসকল কেক বনাবলৈ আৰু কেকটো কেনেকৈ বনাওঁ তাকে অকণমান আপোনালোকক দেখুৱাম আৰু লৈছো এনেকৈ লৈছো পিঠাগুড়ি দুকাপ এয়া দেখিছে নহয় আৰু এইখিনি হৈছে কাজু বেকিং পাউডাৰ আৰু এইখিনি নাৰিকল নাৰিকল অলপ আছিলে লৈছোঁ আৰু এইখিনি চেৰি আৰু এইখিনি ৰিফাইন আৰু এতিয়া কেকটো বনাই লওঁচোন এতিয়া বাহিৰত গৈহে বনামগৈ মানে জুইত কাৰণ গেছ মানে অকণমান বেছি খৰচ হ'ব সেইকাৰণে অকণমান ৰাহি কৰিছোঁ বন্ধুসকল আপোনালোকেও তেনেকুৱা কৰিব দেই আৰু লৈছোঁ দুটা ডিম এয়া আৰু এতিয়া সকলোখিনি মিক্স কৰি লওঁ আজি কিন্তু মই হাতেৰে এনেকৈ মিশ্ৰণ কৰিছোঁ মেচিন ব্যৱহাৰ কৰা নাই আৰু সেনেকৈ সকলোখিনি পিঠাগুড়িও দি ল'লোঁ আৰু দি লৈছোঁ বেকিং পাউডাৰ এতিয়া মোৰ সকলোখিনি বাৰু গোলা মেলা হৈ গৈছে ইয়াত দেখিছে নহয় আৰু এতিয়া এনেকৈ বাতিটোত তেল অলপ সানি লৈছোঁ তেল মানে ৰিফাইন দেই যেতিয়া নহয় মোৰ বাটাৰ পেপাৰ নাই সেইকাৰণে মই এনেকৈয়ে মানে দি ল'লোঁ আৰু অলপ লৈছোঁ নাৰিকল আৰু চেৰি এনেধৰণে সৰু সৰুকৈ কাটি দি ল'লোঁ আৰু কেইটামান কাজু দি ল'লোঁ যেতিয়া নহয় এইবিলাক ফুড দিলে অলপ বেছি ভাল লাগে আৰু এটা লৈছোঁ গামলা গামলাত এনেকৈ মই সোমোৱাই আৰু জুই থিজাম বুলি আপোনালোকক ক'লোঁ নহয় এতিয়া বোলোচোন আমি জুইৰ ওচৰলৈ যাওঁ এয়া চাওক এতিয়া জুই এনেকৈ জ্বলি আছে আমাৰ কিন্তু আজি জুই আমাৰ এওঁ ধৰি দিলে মোৰ মানে অলপ ককা খুন্দা হ'ল যেতিয়া নহয় আপোনালোকে জানেই কালি বৰষুণ দিলে এইবিলাক চাফা কৰোঁতে বহুত সময় ল'লে আৰু এতিয়া মই এনেকৈয়ে কেকটো সিজালোঁ বৰ বেছিকৈ মানে জুই দিব নালাগে মই প্ৰথম চোৱা জুই দিলোঁ তাৰপিছত নুমুৱাই দিলোঁ এয়া চাওকচোন মোৰ এতিয়া আধা সিজা হৈয়ে গৈছে কেক আপোনালোকে এনেকৈয়ে বাৰু পিঠাগুড়ি কেক বনাই খাইছেনে বাৰু জুইত গামলাত সিজাই আজি কিন্তু মই গামলাত সিজালোঁ দেই এয়া চাওক কেকটো কিন্তু সিজা হৈ গৈছে দেখাত বহুত ধুনীয়া লাগিছে আৰু বহুত ধুনীয়াকৈ ফুলি উঠিছে আৰু কেনেকৈ আপোনালোকে চেক কৰিব এডাল মাৰি লৈ আৰু বহুতো লোকে বহুত ধুনীয়াকৈ বনায় কিন্তু আজি মোৰ কেনেকুৱা হৈছে আপোনালোকে কিন্তু জনাবলৈ নাপাহৰিব দেই এইবাৰ সেইদিন মই কিন্তু ঘৰত দুবাৰহে কেক বনাইছোঁ বৰ বেছিকৈ কেক নবনাওঁ বন্ধুসকল আৰু এতিয়া মোৰ কেকটো এনেকুৱা সজাই পৰাই মানে বহুত ধুনীয়া কৰি পেলালোঁ আপোনালোকে চাবৰ কাৰণে এয়া চাওকচোন কাজু দি ল'লোঁ আৰু এইফালে হৈছে চেৰী কি ধুনীয়া লাগিছে নহয়নে এতিয়া কিন্তু আপোনালোকৰ আগতে কাটিম কেকটো কেনেকুৱা হৈছে আপোনালোকক অকণমান দেখুৱাই দিওঁ কাটি মেলি নহয়নে কাইলৈ কিন্তু আমাৰ ধনু আহি পাবহি ধনুৰ কাৰণে বনোৱা হৈছে দেই বন্ধুসকল কেকটি আৰু এয়া চাওক ইমান ধুনীয়া চফ্ট নহয়নে আজি ইমানখিনিকে দেখুৱাই আপোনালোকৰ কাৰণে বিদায় লৈছোঁ আৰু অহাতে ভিডিঅ'ত লগ পাই আছোঁ ধন্যবাদ